নিশ্চয় আপোনালোকে শুনা পাই আছে অফিস পিয়নত বহুকেইটা পদ মুকলি হৈছে, তাত আমাৰ অসমৰ সকলোৱে এপ্লাই কৰিব পাৰিব। আজিৰ এইটো ভিডিঅ' আপোনালোকে সম্পূৰ্ণ কৰি চালে গম পাব কিমানটা পদ মুকলি হৈছে, কি পদ মুকলি হৈছে, কেনেকৈ এপ্লাই কৰিব, এপ্লিকেশ্যন ফিজ কিমান দিব লাগিব, কি পাছ কৰা হ'ব লাগিব, সকলো ডিটেইলছ এইটো ভিডিঅ'ত জনাই দিম। আপোনালোকে ভিডিঅ'টো সম্পূৰ্ণ কৰি চাব লাগিব, তেতিয়াহে গম পাব। তাৰ আগতে আপোনালোকক আৰু এটা কথা কৈ দিওঁ, মই এটা হোৱাটছআপ গ্ৰুপ বনাইছোঁ য'ত আমি চাকৰিৰ বিষয়ে আলোচনা কৰোঁ। তাত যদি আপোনালোকে এড হ'ব বিচাৰে তেনেহ'লে ইনষ্টাগ্ৰামত গৈ মোক ফ'ল' কৰিব পাৰে, লিংকটো ডেছক্ৰিপশ্যনত দি আছে। তাত গৈ আপোনালোকৰ নিজৰ নিজৰ নাম্বাৰটো মোক SMS কৰি দিলে হ'ল, মই আপোনালোকক এড কৰি দিম। এতিয়া কথাটো হ'ল, যিকেইটা পদ মুকলি হৈছে তাত আপোনালোকে এপ্লাই কৰিব পাৰিবনে, সকলো ডিটেইলছ এইটো ভিডিঅ'ত গম পাব। যদি তাৰ আগতে আপোনালোকে নিজেও চাব বিচাৰে তেনেহ'লে ডেছক্ৰিপশ্যনত অফিচিয়েল ৱেবছাইট দি আছে, তাতে গৈ আপোনালোকে চেক কৰিব পাৰে। এতিয়া কথাটো হ'ল, প্ৰথমতে আপোনালোকে 8 পাছ কৰা হ'ব লাগিব। যদি 8 পাছ কৰিছে তেনেহ'লে এপ্লাই কৰিব পাৰিব। 8 পাছ কৰাসকলে ভাবিছে তেওঁলোকেতো এপ্লাই কৰিব, যিবোৰে 10 পাছ কৰিছে তেওঁলোকে এপ্লাই কৰিব পাৰিবনে, নিশ্চয় কৰিব পাৰিব। ইয়াতে মাত্ৰ এটা পদ আছে, এই পদটো হৈছে SC-ৰ বাবে। সেইবাবে কৈছোঁ আপোনালোকে অফিচিয়েল ৱেবছাইটটোত গৈ নিজে চাব পাৰে, সকলো ডিটেইলছ কৈ দিম। আৰু অফিচ পিয়ন হৈছে পদটোৰ নাম। এজ লিমিট 18-43 বছৰ হ'ব লাগিব, 8 পাছ কৰা হ'ব লাগিব, এপ্লিকেশ্যন ফিজ কোনো ধৰণৰ এপ্লিকেশ্যন ফিজ দিব নালাগে, আপোনালোকে অফলাইন যোগে এপ্লাই কৰিব লাগিব। দৰমহা ইয়াতে 12,000-52,000 উল্লেখ কৰিছে আৰু GP 3,900 থাকিব। মই ভিডিঅ'টোৰ আগতে কৈ দিছোঁ যে ইয়াতে কেৱল SC এপ্লাই কৰিব পাৰিব, কাৰণ সকলোৱে কৈ আছে যে অসমৰ সকলোৱে এপ্লাই কৰিব পাৰিব, ইয়াতে সকলোৱে নোৱাৰে। যিবোৰ SC কাষ্টৰ হয় তেওঁলোকেহে এপ্লাই কৰিব পাৰিব। অফলাইন যোগে যিহেতু আপোনালোকে এপ্লাই কৰিব লাগিব, ঠিকনাটো ডেছক্ৰিপশ্যনত দিয়া আছে, অৰ্থাৎ মোৰ অফিচিয়েল ৱেবছাইটটো দিয়া আছে, তাতে গৈ আপোনালোকে এপ্লাই কৰিব পাৰে। যিবোৰ আপোনালোকৰ এডুকেশ্যনেল কোৱালিফিকেশ্যন চাৰ্টিফিকেট আছে, লগতে 8 পাছ কৰা আপোনালোকে বা 10 পাছ কৰা যিবোৰ চাৰ্টিফিকেট আছে সেইবোৰ দিব লাগিব। আৰু আপোনালোকৰ নিজৰ নিজৰ 2 কপি ফটো দিব লাগিব, তেনেকৈ এপ্লাই কৰিব পাৰিব। এড্ৰেছ আপোনালোকৰ অফিচিয়েল ৱেবছাইটটোত গৈ আপোনালোকে চাব পাৰে। যদিহে এপ্লাই কৰিব পাৰে তেনেহ'লে এপ্লাই কৰক, আৰু যদি এপ্লাই কৰিব নোৱাৰে তেনেহ'লে কৰিব নালাগে। সেইবাবে কৈছোঁ মই ভিডিঅ'টোৰ আগতে, ইয়াতে কেৱল SC এপ্লাই কৰিব পাৰিব। আৰু যিবোৰে ভিডিঅ' বনাইছে বেছিভাগে কৈছে যে সকলোৱে এপ্লাই কৰিব পাৰিব আৰু বহুকেইটা পদ মুকলি হৈছে তেনেকৈ কোৱা হৈছে। ইয়াতে মাত্ৰ এটা পদ আছে। আপোনালোকক সঁচা ক'লেও দিগদাৰ, মিছা ক'লেও দিগদাৰ, কাৰণ মিছা ক'লেও গালি পাৰিব, সঁচা ক'লেও গালি পাৰিব, ইয়াতে কি ক'ম আৰু। চ' যদিহে আপোনালোকে ভিডিঅ'টো চাই ভাল পালে তেনেহ'লে লাইক শ্বেয়াৰ কৰিব নাপাহৰিব। আৰু যিবোৰ SC কাষ্টৰ আছে তেওঁলোকে সকলোৱে শ্বেয়াৰ কৰি দিয়ক, যাতে তেওঁলোকে এপ্লাই কৰিব পাৰে, তেওঁলোকৰ জানো মিছ নহয়। আৰু যদি ভিডিঅ'টো এতিয়ালৈকে লাইক কৰা নাই লাইক কৰক, আৰু ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰক। আজিলৈ ইমানে, পুনৰ লগ পোৱাৰ আশাৰে। মই যিটো মানে জয় আই অসম।